বৈশিষ্টৰ পটৰকুচিৰ লেচিয়া নগৰত পুনৰ লুটপাট চোৰৰ দুটা পৰিয়ালে বহু পৰিমাণৰ ধনসহ মূল্যৱান সামগ্ৰী লুট কৰি নিলে চোৰে অঞ্চলটোৰ পুলকেশ ভূঞা আৰু কিশোৰ গুপ্তাৰ ঘৰত চুৰি কৰে চোৰে আৰু মহানগৰে বৈশিষ্টত চোৰৰ টিঘিল ঘিলনি বৈশিষ্টৰ পটৰকুচিৰ লেচিয়া নগৰত পুনৰ লুটপাট চলাইছে চোৰে দুটা পৰিয়ালে বহু পৰিমাণৰ ধনসহ মূল্যৱান সামগ্ৰী লুট কৰি লৈ গৈছে চোৰে আৰু অঞ্চলটোৰ পুলকেশ ভূঞা আৰু কিশোৰ গুপ্তাৰ ঘৰত চোৰে চলাইছে এনেধৰণে লুটপাট আৰু আৰক্ষী প্ৰশাসনৰ চকুৰ সন্মুখতে কিন্তু এতিয়া চোৰে নিজৰ যি চুৰিৰ ঘটনা সেয়া অব্যাহত ৰাখিছে তিঘিল ঘিলনি অব্যাহত ৰাখিছে চোৰে আৰু এনেধৰণে মহানগৰীৰে বৈশিষ্টৰ চোৰে আকৌ চলালে লুটপাট পাটৰকুচিৰ লেচিয়া নগৰত পুনৰ লুটপাট চলাইছে চোৰে দুটা পৰিয়ালে বহু পৰিমাণৰ ধনসহ মূল্যৱান সামগ্ৰী লুট কৰি লৈ গৈছে চোৰে অঞ্চলটোৰ পুলকেশ ভূঞা কিশোৰ গুপ্তাৰ ঘৰত চোৰে চলাই লুটপাট মই গধূলি 4টা বজাত ওলাই গৈছিলোঁ বেলতলাত 4টা বজাত আমাৰ এখেত 4:15 চাগে ওলাই গৈছিল আমি ওলাই যোৱাৰ পিছতে মই 5:30-6 বজাত গম পালোঁ ওচৰৰ মানুহঘৰে ফোন কৰিলে যে চোৰ চোৰ আপোনালোকৰ ঘৰত চোৰ তেতিয়া মই এখেতক ফোন কৰি দিলোঁ এখেতে আহি চাই যে তেতিয়া নাই আৰু চব লৈয়ে গ'ল গোটেইখিনি আৰু একো বস্তু নাই আৰু সোণাৰ বস্তু অলপ লৈ গৈছে আৰু পইচা লৈ গৈছে ভালেখিনি মই মানে জাষ্ট চাৰিআলি ওলাই গৈছোঁ আমি দুটা ঘৰে ওলাই গৈছিলোঁ মানে একেলগতে সোমাই ওলাই গ'লোঁ তাৰপিছতে জাষ্ট টাইমটো বেছি হোৱা নাই 4:30 হৈছে তাৰপিছতে মই ভাবিছোঁ আৰু বেছি দিন নকৰোঁ ঘৰত যাওঁ আৰু মই 1 ঘণ্টাও লগা নাই 5:30 আগতে মই ঘৰত সোমালোঁ মই যেতিয়া ঘৰৰ ভিতৰত সোমাইছোঁ আমাৰ বাহিৰৰ গেটটো তালা মাৰা আছে কিন্তু যেতিয়া ভিতৰত সোমালোঁ আমাৰ এই গেটৰ হুকটো ভাঙি কিনি তালাটো তলত পেলোৱা আছিলে যেতিয়া সোমাইছোঁ গোটেই ঘৰ এই আলমাৰি চালমাৰি খুলি পালাং চালাং খুলি গোটেই বস্তুবিলাক উঠক পাতং কৰি দিছে আৰু যেতিয়া চাইছোঁ পইচাটো লৈ গৈছে অঁ চিপৰাং আমাৰ ঘৰত চিপৰাং আছিল আৰু বঠি আছিল বঠিটো ওলাই কিনি আমাৰ টেবুলত থৈ দিছে যে মানুহ সোমালে মানে মাৰি দিব নেকি এনেকৈ বঠিটো থৈছে আৰু চিপৰাংটো ওলাই কিনি এই কাষৰ ঘৰত আমি তাতে পালোঁ।